নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। 50 দিনমান বয়সৰ পাক পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত। বহুত হেল্দি হয় আৰু এইটো ফিমেল পাপি হয়, মেল পাপিও এভেইলেবল আছে, ছেম কোৱালিটি ছেম হেল্থৰ। কাৰোবাক যদি লগা থাকে চেলাৰ লগত কণ্টেক্ট কৰিব পাৰে। অলমষ্ট 18,000ৰ ওচৰা ওচৰি পাপিটো প্ৰাইজ হয় আৰু অল অভাৰ আছাম আৰু নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব।